নমস্কাৰ, আপোনালোকে চাই আছে হেল্পিং আসাম ইউটিউব চেনেল। আজি এই ভিডিওটোৰ জৰিয়তে আলোচনা কৰিম, যিহেতু নীট 2020 অলৰেডি হৈ গ'ল, সেই নীট 2020ত এক্সপেক্টেড কাট অফ বা সম্ভাব্য কাট অফ কিমান আহিব পাৰে, ষ্টেট কোটা বা অল ইণ্ডিয়া কোটাত কিমান আহিব পাৰে সেইখিনি আলোচনা কৰে। ষ্টেট কোটাত থাকে 85% ছিট আৰু অল ইণ্ডিয়া কোটাত থাকে 15% ছিট। গতিকে ছাত্ৰ ছাত্ৰীসকলে ভিডিঅ'টো শেষলৈ চাই দেখিব, লগতে বন্ধু বান্ধৱীসকলক ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বহুতো ছাত্ৰ ছাত্ৰীয়ে জনোৱা অনুসৰি এইবাৰৰ নীট 2020ত সকলোখিনি পেপাৰ NCERTৰ পৰাই ফ'ল' কৰিছে। বায়'লজিৰ ক্ষেত্ৰত NCERT ফ'ল' হৈছে, একেদৰে কেমেষ্ট্ৰিৰ ক্ষেত্ৰতো ভালেখিনি কুৱেশ্যন NCERTৰ পৰাই ফ'ল' হৈছে। আনহাতে যিখিনি ফিজিক্সৰ আছে, ফিজিক্সৰো ভালেখিনি কুৱেশ্যন ফৰ্মুলা বেছ কুৱেশ্যন আহিছে। গতিকে ছাত্ৰ ছাত্ৰীসকলে ভালদৰে নীট 2020 এনচাৰ কৰিব পাৰিছে। আজি আলোচনা কৰিম এইখিনিৰ ওপৰতে ভিত্তি কৰি, যিহেতু ক'ব পাৰি এইবাৰৰ নীট এক্সামটো তুলনামূলকভাৱে ইজি আছিলে, যিহেতু NCERTৰ পৰাই ফ'ল' হৈছিলে ভালেখিনি কুৱেশ্যন। গতিকে আজি লাষ্ট ইয়াৰৰ যিখিনি কাট অফ আছিল তাৰো ওপৰত ভিত্তি কৰিয়ে ষ্টেটিষ্টিকেল বেচিছত আলোচনা কৰিম এইবাৰৰ কাট অফ, এক্সপেক্টেড কাট অফ বা সম্ভাব্য কাট অফ কিমান যাব পাৰে সকলো কেইখন মেডিকেল কলেজত। অসমৰ যিখিনি 85% ষ্টেট কোটা থাকে সকলো মেডিকেল কলেজত অসমৰ, তাৰে কাট অফ কিমান যাব পাৰে সেই বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। যোৱাবাৰ অৰ্থাৎ নীট 2019ত আসাম মেডিকেল কলেজ ডিব্ৰুগড়ত কাট অফ গৈছিলে 483। গতিকে এইবাৰ যিহেতু এক্সামৰ লেভেলটোও ঠিকে আছিলে, প্লাছ ছাত্ৰ ছাত্ৰীসকলে ভালেখিনি সময় পাইছে প্ৰিপাৰেশ্যন কৰাৰ কাৰণে, যিখিনি চিনচিয়াৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে নিশ্চয়কৈ ভালদৰে প্ৰিপাৰেশ্যন কৰিছে। গতিকে এইবাৰৰ কাৰণে কাট অফ স্ক'ৰটো ধৰি ল'ব পাৰে আগৰ যোৱাবাৰৰ যিটো কাট অফ আছিলে তাতকৈ 20 বা 30 মাৰ্কছ বেছিকৈ ধৰি ল'ব পাৰে। গতিকে এইবাৰৰ আসাম মেডিকেল কলেজ ডিব্ৰুগড়ৰ কাট অফ স্ক'ৰটো, এক্সপেক্টেড কাট অফ স্ক'ৰটো বা সম্ভাব্য কাট অফ স্ক'ৰটো ধৰি লৈছোঁ 500ৰ পৰা 510ৰ ভিতৰত। একেদৰে গুৱাহাটী মেডিকেল কলেজত যোৱাবাৰৰ যিটো স্ক'ৰ আছিলে সেই স্ক'ৰটো হৈছে 415, আৰু এই স্ক'ৰটোৰ লগত এইবাৰৰ যিটো কাট অফ স্ক'ৰ বা এক্সপেক্টেড কাট অফ স্ক'ৰ বা সম্ভাব্য কাট অফ স্ক'ৰ যদি 20 আমি বেছিকৈ ধৰি লওঁ, যিহেতু ছাত্ৰ ছাত্ৰীসকলে পঢ়িবলৈ টাইম পাইছে বা যিহেতু ভালেখিনি কুৱেশ্যন NCERT ফ'ল' কৰিছে, ছাত্ৰ ছাত্ৰীসকলে NCERT ভালদৰে পঢ়িছে, গতিকে ইয়াতো ধৰিব পাৰি 20 মাৰ্কছ বেছিকৈ বা 20 মাৰ্ক বেছিকৈ ধৰিব পাৰি। গতিকে এইবাৰৰ গুৱাহাটী মেডিকেল কলেজ গুৱাহাটীৰ কাট অফটো ধৰি লৈছোঁ 435ৰ পৰা 440। একেদৰে শিলচৰ মেডিকেল কলেজৰ যোৱাবাৰৰ কাট অফটো আছিলে 484, অৰ্থাৎ 484, আৰু এইবাৰ ধৰি লৈছোঁ নীট 2020ত কাট অফটো হ'ব 500ৰ পৰা 510। একেদৰে যোৰহাট মেডিকেল কলেজত যোৱাবাৰৰ কাট অফটো আছিলে 495, গতিকে এইবাৰ ধৰি লৈছোঁ যিহেতু এক্সামটো NCERTয়ে ফ'ল' কৰিছে, গতিকে 20 মাৰ্কছ বেছিকৈ ধৰি লৈছোঁ কাট অফৰ ক্ষেত্ৰত, এইবাৰো কাট অফটো আহিব লাগে 515ৰ পৰা 520। একেদৰে ফখৰুদ্দিন আলি আহমেদ মেডিকেল কলেজ বৰপেটাত কাট অফ স্ক'ৰটো আছিলে যোৱাবাৰৰ, অৰ্থাৎ নীট 2019ৰ স্ক'ৰটো আছিলে 483। গতিকে এইবাৰৰ ক্ষেত্ৰত নীট 2020ত ধৰি ল'ব পাৰি এক্সপেক্টেড কাট অফ বা সম্ভাব্য কাট অফটো হ'ব 505ৰ পৰা 510, 20 মাৰ্কছ বেছিকৈ ধৰি লৈছোঁ। একেদৰে তেজপুৰ মেডিকেল কলেজত যোৱা বছৰৰ কাট অফটো আছিলে 483, আৰু এইখনৰ ক্ষেত্ৰতো একে ধৰি লৈছোঁ 505ৰ পৰা 510। এতিয়া আহিছোঁ BDSৰ ক্ষেত্ৰত। BDSৰ যিটো 85% ষ্টেট কোটা ছিট থাকে সেইখিনিৰ ক্ষেত্ৰত আলোচনা কৰিম, কাট অফ, সম্ভাব্য কাট অফ বা এক্সপেক্টেড কাট অফ কিমান যাব পাৰে সেইখিনি আলোচনা কৰিম। ৰিজনেল ডেণ্টেল কলেজ গুৱাহাটীত যোৱা বছৰৰ যিটো কাট অফ স্ক'ৰ আছিলে সেইটো আছিলে 474, অৰ্থাৎ 474, গতিকে এইবাৰৰ মাৰ্কটো অলপ 20 মাৰ্ক বেছিকৈ ধৰিছোঁ, গতিকে এইবাৰৰ কাট অফটো যাব পাৰে 495ৰ পৰা 500।
একেদরে গফ ডেন্টেল কলেজ ডিব্রুগড়ৰ লাস্ট ইয়ার যেটো কাট অফ স্কোর আছিলে এটো হৈছে 443। গতিকে এইবাৰো অলপ বেছিকে ধরে লৈছো, এইবাৰ এক্সপেক্টেড কাট অফ বা সম্ভাব্য কাট অফ তো যাব পারে 465 পৰা 470। একেদরে গফ ডেন্টেল কলেজ শিলচৰৰ লাস্ট ইয়ার যেটো নীট 2019ৰ কাট অফ স্কোর আছিলে এটো আছিলে 436। গতিকে এইবাৰ ধরে লৈছো 455 পৰা 465, যেহেতু এইবাৰ এক্সামৰ কাৰণে প্ৰিপাৰেশ্যন কৰিব বহুখিনি সময় পাইছে। গতিকে সকলোবিলাক কলেজৰ ক্ষেত্ৰতে 20 marks বেছিকৈ এক্সপেক্টেড কাট অফ ধৰি লোৱা হৈছে যোৱাবাৰত কৈছে। গতিকে ইয়াৰ হয়তো বাঢ়ি যাবও পাৰে কাট অফটো বা কমি যাব পাৰে। এতিয়া আহিছোঁ 15% ইণ্ডিয়ান কোটাত কিমান কাট অফ আছিলে সেইখিনি আলোচনা কৰিম। আসাম মেডিকেল কলেজ ডিব্ৰুগড়ত আছিলে 586 যোৱাবাৰত নীট 2019ত। একেদৰে তেজপুৰ মেডিকেল কলেজ তেজপুৰত আছিলে 583। একেদৰে যোৰহাট মেডিকেল কলেজ এণ্ড হস্পিটেল যোৰহাটত আছিলে 583। একেদৰে শিলচৰ মেডিকেল কলেজ শিলচৰত আছিলে 585। একেদৰে অল ইণ্ডিয়া কোটাত যিখিনি 15% ছিট থাকে গুৱাহাটী মেডিকেল কলেজ গুৱাহাটীত আছিলে 601। একেদৰে ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ বৰপেটাত কাট অফ স্ক'ৰটো আছিলে 583। গতিকে ছাত্ৰ ছাত্ৰীসকলে এইবাৰৰ ক্ষেত্ৰত কাট অফটো 20 mark বেছিকৈ ধৰি ল'লে হ'ল। একেদৰে যিটো BDS কলেজৰ ক্ষেত্ৰত 15% অল ইণ্ডিয়া কোটা থাকে নীটৰ ক্ষেত্ৰত, লাষ্ট ইয়াৰৰ কাট অফটো আছিলে ৰিজনেল ডেণ্টেল কলেজ অফ গুৱাহাটীত আছিলে 565। গতিকে ইয়াতো কাট অফটো 20 mark বেছিকৈ ধৰি ল'লে হ'ল, অৰ্থাৎ 585 বুলি ধৰি ল'লে হ'ল এক্সপেক্টেড কাট অফ বা সম্ভাব্য কাট অফ। গতিকে আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিলে। ছাত্ৰ ছাত্ৰীসকলে যিসকলে নীট 2020 দিছে তেওঁলোকে অলপ হ'লেও ইয়াৰ পৰা উপকৃত হ'ব বা এক্সপেক্টেড কাট অফ বা সম্ভাব্য কাট অফ কিমান আহিব পাৰে অলপ হ'লেও আভাস এটা পাইছে। গতিকে ভিডিঅ'টোত এটা লাইক কৰি দিব, লগৰ বন্ধু বান্ধৱীসকলক ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু যদি কিবা জনাবলগীয়া থাকে এই বিষয়ত বা সুধিবলগীয়া থাকে তেনেহ'লে কমেণ্টত লিখিব পাৰে। মোৰ যদি জ্ঞাত থাকে নিশ্চয়কৈ ৰিপ্লাই কৰি দিম বা ভিডিঅ'ৰ জৰিয়তে জনাই দিম। আৰু যদি চেনেলটোত এতিয়ালৈকে আছে কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে। সকলোকে ধন্যবাদ জনাওঁ, আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।